আৰিফালে মিছামাৰি প্ৰতিমা বিসৰ্জনৰ সময়তো অঘটন সংঘটিত হৈছে হঠাৎ বৃদ্ধি পালে গাভৰু নৈৰ জলস্তৰ গাভৰু নৈ উফন্দি উঠাত উটুৱাই লৈ যায় বহুজন কথমবি প্ৰাণ ৰক্ষা পৰে বহু লোকৰ একাংশ লোকৰ তৎপৰতা দহ জনৰ সুকলমে উদ্ধাৰ কৰা হয় দেৱীৰ প্ৰতিমা বিসৰ্জনৰ সময়তে এই ভয়ংকৰ ঘটনাটো সংঘটিত হয় আমি যিহেতু কিছু সময় পূৰ্বে জলপাইগুৰি খবৰ জনাইছিলোঁ কিন্তু মিছামাৰিতো এনে ধৰণৰ একেই ঘটনা সংঘটিত হৈছে হঠাতে বৃদ্ধি পালে গাভৰু নৈৰ জলস্তৰ গাভৰু নৈ উফন্দি উঠাত বহুজনকে উটুৱাই লৈ যায় কথমবি প্ৰাণ ৰক্ষা পৰিছে বহু লোকৰ একাংশ লোকৰ তৎপৰতা দহজনক সুকলমে উদ্ধাৰ কৰা হৈছে আৰু প্ৰতিমা বিসৰ্জনৰ সময়তে এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে মিছামাৰি ঘটনা মিছামাৰিটো প্ৰায় একেধৰণৰ ঘটনা সংঘটিত হৈছে মিছামাৰিটো এনেধৰণে গাভৰু নদীৰ জলস্তৰ হঠাৎ বৃদ্ধি পায় আৰু যিহেতু প্ৰতিমা বিসৰ্জনৰ সময়ছোৱাত এয়া দিনৰ ভাগতে যিহেতু প্ৰতিমা বিসৰ্জন দি থকা হৈছিল আৰু সেই সময়ছোৱাতে হঠাতে জলস্তৰ বৃদ্ধি পায় গাভৰু নদীৰ আৰু উঠি যায় বহুজন লোক কিন্তু উদ্ধাৰ কৰে বহুতে উদ্ধাৰ কৰে ইজনে সিজনক উদ্ধাৰ কৰাও দেখিবলৈ পোৱা গৈছে আৰু ইয়াতো এক ভয়ংকৰ ঘটনা সংঘটিত এক হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হয় মিছামাৰিটো হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে মিছামাৰিটো আমি সেইসমূহ দৃশ্য দেখুৱাই গৈছোঁ যিহেতু তাত প্ৰশাসনৰ লোকো আছিল কাৰণ তাত বিসৰ্জন দিয়া হৈছিল আৰু হঠাতে এনেধৰণে গাভৰু নদীৰ জলস্তৰ বৃদ্ধি পায় কোৱা হৈছে যে পাহাৰৰ নদী বাঢ়ি আহে আৰু যাৰ ফলত জলস্তৰ বৃদ্ধি পায় আৰু তাৰপিছতে এই অঘটনটো সংঘটিত হয় ইতিমধ্যে তাত থকা যিসকল লোক উঠি গৈছিল উদ্ধাৰ কৰা হৈছে তৎকালীনভাৱে উদ্ধাৰ কৰা হৈছে সুকলমে উদ্ধাৰ হৈছে তেওঁলোক এই মুহূৰ্তলৈকে নিখোজৰ কোনো খবৰ নাই কিন্তু এয়া ৰাইজ নিজে নামি গৈছে আৰু তাত যিহেতু শিশুও আছে দেখিবলৈ পোৱা গৈছে শিশুও আছে কেৱল বয়োজ্যেষ্ঠ লোক আছে তেনে নহয় তেওঁলোকে প্ৰতিমা বিসৰ্জন দিছিল আৰু হঠাৎ পানী বাঢ়ি আহে হঠাৎ জলস্তৰ বৃদ্ধি পায় কোৱা হৈছে যে পাহাৰৰ পানী আহিছে নামি আহিছে যাৰ ফলত জলস্তৰ বৃদ্ধি পাইছে কিন্তু কাৰণ যিয়ে নহওক জলস্তৰ হঠাৎ বৃদ্ধি পাইছে ফেনে ফুটুকাৰে হঠাতে গাভৰু নদী বাঢ়ি আহে সোঁত আহে আৰু সেই সোঁততে এইসকল লোক উঠি গৈছে আৰু তাৰে বহুজন ইতিমধ্যে উদ্ধাৰ হৈছে ৰাইজে উদ্ধাৰ কৰিছে আগবাঢ়ি গৈছে উদ্ধাৰ কৰা দেখিবলৈ পোৱা গৈছে বহুকেইজন লোক পানীৰ মাজলৈকে আগবাঢ়ি গৈছে আৰু উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছে তেওঁলোকে নিজৰ জীৱনকো আওকাণ কৰি এনেধৰণে তেওঁলোকে উদ্ধাৰ কৰি অনাও দেখিবলৈ পোৱা গৈছে আৰু এটাই কথা যে তাত প্ৰশাসনৰ লোক কিমান আছিল আৰু আছিল বা নাছিল কাৰণ তাত যিসকল স্থানীয় ৰাইজ তেওঁলোকে আগবাঢ়ি গৈছে পানীৰ মাজৰ পৰা এইসকল লোকক উদ্ধাৰ কৰি অনা দেখিবলৈ পোৱা গৈছে এক্সক্লুচিভ ভিজুৱেলছ আমি এই মুহূৰ্তত দেখুৱাইছোঁ আৰু কিছু সময় পূৰ্বে আমি জলপাইগুৰি খবৰ জনাই গৈছিলোঁ জলপাইগুৰিতো প্ৰায় একে সদৃশ এক ঘটনা সংঘটিত হ'ল ফেনে ফুটুকাৰে যিহেতু মাল নদীৰ পানী বাঢ়ি আহিল আৰু যাৰ ফলত পঞ্চাছজনকৈ লোকক উটুৱাই লৈ যায় পঁচিছজন এতিয়াও নিৰুদ্দেশ আৰু ইয়াত আমি দেখুৱাইছোঁ মিছামাৰি খবৰ মিছামাৰিটো দিনৰ ভাগতে এই ঘটনা সংঘটিত হয় প্ৰতিমা বিসৰ্জনৰ মুহূৰ্ততে এই অঘটনটো সংঘটিত হৈছে আৰু অত্যন্ত সোঁত এই সোঁতৰ মাজত উঠি গৈছে বহুকেইজন লোক দহজনক ইতিমধ্যে একাংশ লোকৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে কেনেকৈ পাৰিব সেইটো নোৱাৰে আৰু